অসমীয়া যুবমঞ্চ তিনিচুকীয়া জিলা সমিতিয়ে কেইবাটাও দাবীৰ সমৰ্থনত আজি তিনিচুকীয়াত অৱস্থান সমগত পালন কৰে। জানিব পৰা মতে অসম মহিলা বিশ্ববিদ্যালয় কেন্দ্ৰ কৰি ৰাজ্যজুৰি প্ৰতিবাদৰ জোৱাৰ উঠাৰ সময়তে আজি বৃহত্তৰ অসমীয়া যুৱমঞ্চৰ তিনিচুকীয়া জিলা সমিতিয়ে অসম মহিলা বিশ্ববিদ্যালয় বাহাল ৰখা, অসমৰ নাৰী সমাজৰ সুৰক্ষা নিশ্চিত কৰা আৰু ধৰ্ষণকাৰীক বিশেষ আদালতত বিচাৰ কৰি কঠোৰ শাস্তি প্ৰদানৰ দাবীত অৱস্থান ধৰ্মঘট পালন কৰে। এই সম্পৰ্কত বৃহত্তৰ অসমীয়া যুৱমঞ্চই অসমৰ মুখ্যমন্ত্ৰীলৈ এখন স্মাৰকপত্ৰ প্ৰেৰণ কৰে। অসমত বিজেপি চৰকাৰখনে নাৰী সুৰক্ষা প্ৰদানত সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে। একেটা মাহত আচলতে 30-40টাকৈ গোচৰ অসমত পঞ্জীয়ন হৈছে, নাৰী নিৰ্যাতনৰ বলি হৈছে, নাৰী ধৰ্ষণৰ বহুখিনি আমি সমস্যা দেখিবলৈ পাইছোঁ। শেহতীয়াকৈ দেখিবলৈ পাইছোঁ যে নাৰীৰ যিখন আচলতে মহিলা বিশ্ববিদ্যালয় সেইখনো বন্ধ কৰা তেওঁলোকে চক্ৰান্তত লিপ্ত হৈছে। আমি বৃহত্তৰ অসমীয়া যুৱমঞ্চ আজি দুঘণ্টীয়া কাৰ্যসূচীৰে এই বস্তু প্ৰতিপন্ন কৰিছোঁ যে অনাগত ভৱিষ্যত এই উক্ত বিজেপি চৰকাৰখনে যদি নাৰী সুৰক্ষা প্ৰদানত ব্যৰ্থ হয় তেনেহ'লে আমি বৃহত্তৰ অসমীয়া যুৱমঞ্চ তীব্ৰতৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। তিনিচুকীয়াৰ পৰা ভাগ্যজ্যোতি কলিতাৰ সহযোগত কৃষ্ণ কমল বৰা, দিন প্ৰতিদিন নৰ্থ ইষ্ট।